অকণমান আগলৈ আহিব নেকি আপোনালোক, অকণমান যাব নিদিয়ে, দিব অকণমান আগলৈ আহক, ডাঙৰকৈ গাব লাগিব, কাৰণ আমি দিনো জ্বলাব লাগিব ৰাতিও জ্বলাব লাগিব, যদি জোৰে নাগায় দিন ৰাতি একেলগে কেনেকৈ জ্বলিব। আৰু যিসকল আমাৰ পাছফালে আমাৰ ভণ্টিসকল আছে আপোনালোকে ডাঙৰকৈ গাব লাগিব দেই, অথনিৰ পৰা গাই আছে ধুনীয়াকৈ এইফালেও। ইয়াত দেখিছোঁ যে পুৰণি বঙাইগাঁও ইয়াত ছোৱালীৰহে জোৰটো বেছি, ল'ৰাবোৰে খালি মোবাইলে এনেকৈ এনেকৈ ভিডিঅ' কৰি আছে মোৰ। বাৰু যি নহওক, আমি দিন ৰাতি জ্বলাম, অকণমান ডাঙৰকৈ গাম দেই।